টাইমস নাও সি ভোটারৰ অপিনিয়ন পলত অসমত পুনৰ বিজেপি চৰকাৰ বিজেপি মিত্ৰজোটক 67খন আসন দিয়াৰ বিপৰীতে কংগ্ৰেছ মহাজোটক 57খন আসন দিছে টাইমস নাও সি ভোটারৰ অপিনিয়ন পলত আমি ফোন লাইনত সংযুক্ত হৈছো চিফ মেনেজিং এডিটৰ আছে জারি হুসেনৰ হৈতে জারি আমি দেখিবলৈ পাইছো ইতিমধ্যে অসমত পুনৰ চৰকাৰ গঠন হ'ব বুলি অপিনিয়ন পলত প্ৰকাশ পাইছে কিন্তু জি পার্থক্য দেখুৱা হৈছে খুব কম পার্থক্য দেখুৱা হৈছে নেক টু নেক ফাইট দেখুৱা হৈছে ক্লোজ ফাইট মহাগঠবন্ধন যদি আমি যদি 2016 গোটেইকেইটা এড কৰি দিওঁ যোগ কৰি দিওঁ কংগ্ৰেছে 2016 পাইছিলে 26খন 13খন পাইছিলে এ আই ইউ ডি এফে আৰু 12খন পাইছিলে বিজেপিয়ে আমি যদি এই তিনিটা দল এতিয়া আগতে পৃথক পৃথককে খেলিছিলে এতিয়া একেলগে আছে তেতিয়া আমি যদি যোগ কৰি দিওঁ চিম্পল মেথামেটিক্স চিম্পল এৰিথমেটিক যে 51খন চিট হয় আৰু ইয়াতে ঠিক তেনেকুৱাকৈ প্ৰজেকশ্যন দিছে যে 51ৰ পৰা সিহঁতি 57 লৈ গৈছে আৰু বাকীখিনি মাইনাচ কৰি দিছে যদিও 67 67 দিছে মেজিক ফিগাৰ 64 কিমান দূৰ সঁচা মিছা কোৱাটো এই মুহূৰ্তত কঠিন কিন্তু এটা কথা ঠিক যে গোয়িং বাই কাপলৰ যি মুড যে আজিৰ দিনটো যি যদিও মহাগঠবন্ধনৰ কথা কৈছো মহাজোঁটৰ কথা কৈছো ইন পেপাৰ মহাজোঁট ঠিক আছে সাতটা আঠটা দল কিন্তু টেকনিকেলি স্পিকিং এইটো দুটা দলৰ মাজত বা তিনিটা দলৰ মাজত সীমাবদ্ধ আছে কংগ্ৰেছ এ আই ইউ ডি এফ আৰু বি পি এফ যদি আমি বি পি এফ চাওঁ এটা ব্লকত আছে বি টি এ ডি অঞ্চলত আৰু এ আই ইউ ডি এফ মধ্য অসম আৰু নামনিত আৰু বৰাকত আৰু ইফালে উজনিত কংগ্ৰেছ এতিয়া তিনিটা চেগমেণ্টত যদি আমি ভাগ কৰোঁ এতিয়া তিনিটা পাৰ্টিৰ মহাজোঁট তো এইটোৱে কেনেধৰণে এইটো পুনৰ আপোনাৰ সঠিক দিব পাৰিছে নাই পৰা সেইটো এটা কোৱাটো কঠিন কিন্তু তথাপিও মই ভাবোঁ যে বিজেপিক তেওঁলোকে এডভান্টেজ দিছে এই মুহূৰ্তত বিজেপি তৰফ বা এন ডি এক এডভান্টেজ দিছে আজিৰ দিনটোত এন ডি এক এডভান্টেজ দিছে যদিও কঠিন দলে কৈ আছে আমি 100 পাম 101 পাম 101 পাম কিন্তু ইয়াত ডেফিনেটলি আমিও ভাবোঁ যে এটা ক্লোজ কণ্টেক্ট হ'ব কিছুমান কিছুমান কনষ্টিটুৱেঞ্চিত আৰু যে আঞ্চলিক যি দল দুটা সেইটোৱে যে খুব এটা বেছি প্ৰভাৱ পেলাব নোৱাৰিব এই পৰিস্থিতিটো এটা প্ৰমাণ পোৱা গৈছে বা আন্দাজ পোৱা গৈছে তো এটা কথা নিশ্চিত হ'ব পাৰি যে দুটা ৰাজনৈতিক যি দল আঞ্চলিক দল খুলিছে সেইখিনি বিশেষ একো প্ৰভাৱ পেলাব নোৱাৰিব ইন টাৰ্মছ অফ ৰিজাল্ট ইন টাৰ্মছ অফ চিট চিটলৈ কনভাৰ্ট নহ'ব তেওঁলোকৰ যি বৰ্তমানৰ যি কেম্পেইন কাৰণ তেওঁলোকৰ ধৰক চকুত গতিকে আৰু এটা পৌপত্ৰিকভাৱে যদি চাওঁ আমি বহুকেইটা চিটত এ জে পি আৰু আৰ ডি ৰাইজৰ দলৰ প্ৰাৰ্থী আছে চ' কি ধৰণে সমীকৰণ কৰিছে কেনেধৰণে তেওঁলোকে ফাইট কৰিছে আজি দেখিছোঁ মৰিয়ানিত অখিল গগৈ উঠিছে আৰু এটা তেওঁলোকৰ অলোক ঘোষো উঠিছে চ' বস্তুটো কোৱাটো প্ৰয়োজন যে কোনে কাক শুনোৱাবলৈ বা জিকোৱাবলৈ উঠিছে সেইটো এটা এটা প্ৰশ্ন আছে এটা ভেৰি বিগ কুৱেশ্যন মাৰ্ক চ' এইবিলাক এলায়েন্স আৰু এইবিলাক অপিনিয়ন পোল কিমান দূৰ ওচৰলৈ যাব পাৰিছে সেইটোতো এটা ডেফিনেটলি প্ৰশ্ন আছে কিন্তু হেভিং চেড দেট বিজেপি এডভান্টেজ দিছে আজিৰ দিনটোত এই অপিনিয়ন পোলটোৱে মেডিদি হয় জারি আপোনাক ধন্যবাদ জনাইছো এই সন্দৰ্ভত আমাক অধিক বিস্তৃতভাৱে জনোৱাৰ বাবে।